Sir! Sir! আমাক মাফ কৰি দিব স্যার উই আর সরি স্যার তোমালোকৰ কিবা ভুল হৈছে নেকি আৰু তোমালোকে মোক স্যার বুলি কলা যে আসলতে পাৰে যদি আমাক মাফ কৰি দিব স্যার কি কৰে এবো তোমালোকৰ পঢ়া শুনা লৰা ছোৱালী উঠা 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 নাপায় নহয় এবো স্যার আজি শিক্ষক দিব আর সমাজের কারণে আপনি এজন শিক্ষক হয় তো হ্যাপি টিচার্স ডে স্যার মনত রাখিব কেৱল শ্ৰেণীকোঠাত পাঠদান কৰাজনে যে শিক্ষক হয় তেনে কোনো কথা নহয় এজন শিক্ষকৰ ৰূপ ভিন্ন প্ৰকাৰে হ'ব পাৰে সময় সাপেক্ষে এটি সৰু শিশুৱেও এজন শিক্ষকৰ ভূমিকা পালন কৰে এই যে কেতিয়াবা ৰাস্তাত ঘূৰি ফুৰা ঠেলাৱালা ৰিক্সাৱালা ছাইৱালা তেওঁলোকো সময় সাপেক্ষে কেতিয়াবা একো একোজন শিক্ষক হৈ পৰিব পাৰে এটি সৰু শিশুৰ পৰা আমাক শিকিবলগীয়া বহুতখিনি থাকে গতিকে প্ৰত্যেকে প্ৰত্যেককে সন্মান দিবলৈ শিকক আৰু সকলোৱে সকলোকে সমদৃষ্টি প্ৰদান কৰক আৰু আজি 5 ছেপ্টেম্বৰৰ বিশেষ দিনটোত পৃথিৱীৰ প্ৰত্যেকজন ব্যক্তিলৈ আমাৰ তৰফৰ পৰা শিক্ষক দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ হওক ধন্যবাদ